ৰাজবংশক আমি চাৰি বজাৰ পৰা পোৱা দেখুৱাই আছোঁ যোৰহাটত কি অভূতপূৰ্ব পৰিৱেশ। প্ৰতি বছৰে যিধৰণে মহালয়াত হাজাৰ হাজাৰ লোকৰ সমাগম হয় যোৰহাটত, কেৱল যোৰহাটত বুলিয়ে নহয় যোৰহাট, তিতাবৰ, মৰিয়ানি বিভিন্ন প্ৰান্তত, কেৱল মূল পথে নহয় উপপথতো লোকৰ সমাহাৰ ঘটে। আৰু আজি দিনটোত লোকবিশ্বাস অনুসৰি অসূয়া অপ্ৰীতি নাইকিয়া হ'বৰ বাবে প্ৰাতঃ ভ্ৰমণ কৰে আৰু আজিৰ পৰা এটা পূজা লগা এটা ভাৱ নিজৰ গাত আহে। আৰু সেইবাবেই আজি যোৰহাটতো গড়ালিত দেখুৱাইছিলোঁ আমি কেনেধৰণৰ এটা পৰিৱেশে বিৰাজ কৰিছে। আৰু এই মুহূৰ্তটো যিহেতু পোহৰ হৈছে, পোহৰ হোৱাৰ লগে লগে লোকৰ সমাগম কমিছে, কাৰণ প্ৰত্যেক বছৰে দেখা পোৱা যায় যে পোহৰ হোৱাৰ লগে লগেই যি সমাগম আছিল সেই সমাগম নাইকিয়া হয় বা বিভিন্ন পূজা মণ্ডপে যি সমদল কৰে সেই সমদল নাইকিয়া হয়। কিন্তু তথাপিতো এটা পৰিৱেশে এই মুহূৰ্তত যিহেতু বিৰাজ কৰিছে, কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি নাই, খুব সুন্দৰভাৱে তেওঁলোকে আইন শৃংখলা মানি তেওঁলোকে সকলোৱে সমদল কৰিছে, তেওঁলোকে প্ৰাতঃ ভ্ৰমণ কৰিছে। আৰু পূজা মানেই ডাষ্টবিন এটা কথা ক'ব লাগিব, মহালয়া মানেই যোৰহাটৰ জেলেপি এটা বিখ্যাত, সকলোৱে মহালয়াত প্ৰাতঃ ভ্ৰমণ কৰে আৰু জেলেপি কিনে, আৰু জেলেপি কিনি তেওঁলোকে পুৱা ভাগত সেই জেলেপি নি ঘৰত একাপ চাহ খায়। এই মুহূৰ্তত খুব ভাল বজাৰ, কেঁচা ৰহা জেলেপিকা বজাৰ, কেঁচা ৰহা জেলেপি লৈছে, কাৰণ পাত ভ্ৰমণৰ শেষত জেলেপি লোৱাটো এটা যোৰহাটৰ পৰম্পৰা। বিভিন্ন জন আছে, এগৰাকী আছে মই জেলেপি লবলৈ যিহেতু আহিছে, কাৰণ প্ৰত্যেক বছৰে মহালয়াত ওলাই অহা হয়, জেলেপি লোৱা হয়, তাৰপিছত এতিয়াও পোহৰ হৈছে, তথাপিও আছা, কেনেকুৱা লাগিছে? ভাল লাগিছে, আজি বহুত আগৰ পৰা কোভিডে অকণমান দিগদাৰ কৰিলে, এইবাৰ মানুহ যথেষ্ট হৈছিল, হয় হয়, এতিয়া বহুত টাইমলৈকে আছে, জেলেপি ল'বলৈ ৰৈ আছে, হয় জেলেপিত ভিৰ বেছি এবাৰ, হয় হয় নিশ্চয় জেলেপিত ভিৰ এবাৰ যথেষ্ট বেছি। আৰু কি ক'বা পৰিস্মিতা, জেলেপিত ভিৰ কিন্তু এবাৰ যথেষ্ট বেছি, জেলেপি চবেই লৈছে, চবেই লোৱা দেখা গৈছে, আৰু জেলেপি ভালো বনাইছে তেওঁলোকে, আৰু প্ৰত্যেকখন দোকানতে মানে বহুত ভিৰ হোৱা দেখা গৈছে, এইবাৰ মানুহ যথেষ্ট বেছি কিন্তু যথেষ্ট বেছি। নিশ্চয়কৈ আমি নাজবিন কথা পাতিম, বিভিন্নজন আছে ইয়াত জেলেপি লৈ থকা দেখা গৈছে, আমাৰ সতীৰ্থ সাংবাদিকসকল আছে, তেওঁলোকেও শাৰী পাতি জেলেপি ক্ৰয় কৰিবৰ কাৰণে, আমাৰ দিব্য আছে জেলেপি ক্ৰয় কৰিব বিচাৰিছে তেওঁ। এই মুহূৰ্তত মই তোমাক লগ পাইছোঁ, তুমি পুৱাৰ পৰা ঘূৰি আছা, তুমি কণ্ঠশিল্পী, মই জানো যে এই মুহূৰ্তত জেলেপি চলি আছে, মহালয়াৰ এটা পৰিৱেশ, এটা গীত যদি হৈ যায় আমাৰ প্ৰতিনিধি দৰ্শকসকলে ভাল পাব, এটা সৰুকৈ জেলেপিৰ লগত মিলাই। জেলেপি একচুৱেলি মহালয়াত খাব লাগে, পূজা বুলি ক'লে জেলেপি, জেলেপি আৰু খুৰমা, গান এটা গাইছোঁ, ৰাতিৰ বুকু দেখা পালো তোমাৰ ছবি, ধৰা দিলা গোপনে আহি হিয়াৰ কোণত, তুমি যে মোৰ শুকান মনৰ নিয়ৰৰে চেঁচা টোপাল, নামি অহা ৰদৰে নৈ মোৰ দেহত প্ৰতি পুৱা ধুমুহাৰ সতে মোৰ। গান শুনিম, আমি যথেষ্ট প্ৰশাসনৰ লোকো পাইছোঁ, কাৰণ নাজবিন আৰক্ষী যিধৰণে প্ৰতিটো মহালয়াত আৰক্ষী ব্যস্ত থাকে পুৱাৰ ভাগৰ পৰাই, অতি তেওঁলোকক শলাগ ল'বলগীয়া, কাৰণ নাজবিন আমি প্ৰতিটো পুৱাই হাজাৰ হাজাৰ লোকৰ সমাগম হয়, কিন্তু কোনো ধৰণৰ অসূয়া অপ্ৰীতি বা কোনো ধৰণৰ একো আমি দৃশ্য দেখা নাপাওঁ, কোনো ধৰণৰ আইন শৃংখলা ঠিকে থাকে। এই মুহূৰ্তত আমাৰ লগত অতিৰিক্ত আৰক্ষী অধীক্ষক মৃন্ময় গোস্বামী আমাৰ লগত উপস্থিত আছে, কাৰণ শলাগ ল'ব লাগিব আমি আৰক্ষীক, বিশেষকৈ হাজাৰ হাজাৰ মানুহ সমাগম, আইন শৃংখলাজনিত কোনো খবৰ আমাৰ হাতলৈ অহা নাই, কোনো ধৰণৰ একো অসূয়া অপ্ৰীতি খবৰ আমাৰ লগত অহা নাই, কেনেধৰণে মেইনটেইন কৰা হৈছে? পোনপ্ৰথমে মই আপোনালোকক সকলোকে শাৰদীয় শুভেচ্ছা জনাব বিচাৰিছোঁ, হয় খুব এটা সুন্দৰ আমি আজি দিন এটা আমি উপভোগ কৰিছোঁ, আজি মহালয়া ৰাইজ স্বতঃপূৰ্তভাৱে ওলাই আহিছে, হাজাৰ হাজাৰ ৰাইজ ৰাস্তাত আছে, কিন্তু খুব সুশৃংখলিতভাৱে তেওঁলোকে আজিৰ মহালয়াটো উদযাপন কৰিলে, আৰু আমাৰ ফালৰ পৰাও বৰ বিশেষ কৰিবলগীয়া একো নাছিলে, আমাৰ ফালৰ পৰা যদিও ছিকিউৰিটি এৰেঞ্জমেণ্ট আছিল, কিন্তু তেনেকুৱা আমি একো অপ্ৰীতিকৰ পৰিস্থিতিৰ সন্মুখীন হোৱা নাই। নিশ্চয় নাজবিন, আৰক্ষী প্ৰশাসনক আমি ধন্যবাদ দিব লাগিব, কাৰণ তেওঁলোকেও পুৱাৰ ভাগৰ পৰাই যথেষ্ট ধৰণে সতৰ্কিতাৰে তেওঁলোকে কাম কৰিছে। নিশ্চয় নাজবিন।